এৰ আহে কাকটি কেইজনমান মানুহ আহি গেটৰ বাহিৰৰ পৰাও ঘৰটো চাই ৱাল পাৰ হৈ উচাই আজি পাঁচ ছদিন মানুহৰ পৰা ঐ কেইদিন চাগে কেওঁটনীয়ে বাৰান্দাত বহি আছিলে নিজৰটো মা দেউতা নাইয়ে সৰুতে ঢুকাল থকা হলে কিমান যে ভাল লাগিলহেঁতেন হেৰু মন বেয়া লাগিবলৈ কি হ'ল মই এতিয়াও জীয়াই আছো নহয় এই সময়ত বেছিকৈ খাব লাগে তেহে গাত শক্তি পায় মাটি লাগে মাটি ঘৰ বনাব দেৰি হৈছে ঘৰ বনোৱা মানুহ মিস্ত্ৰী হিমিখা পিছত লাগিব ঔ আন্টি শুনকচোন এই মানুহজন দেখিছে অঁ এইজন মোৰ সম্পৰ্কীয় মামা অ' হয় নেকি তাৰমানে মাটিৰ গোটেই মেইন মানুহজন আকৌ এওঁ দেই আপোনাক যিমান মাটি লাগে কওক মাটি এওঁ জেপত লৈ ঘূৰি ফুৰে না কি মাটি জেপত লৈ ফুৰে ঐ মোন তই মোৰ লগত ধেমালি কৰিছা নেকি নাই কৰা মানে মাটিৰ তালিকাখন মোৰ জেপতে আছে আপুনি চাই ক'লেই হ'ল কোনডোখৰ মাটি লাগে অ' হয় নেকি অঁ পকেটতে আছে ফোন নম্বৰ বিলাক ইয়াতে লিখি থোৱা আছে উলিয়াই উলিয়াই ললেই হ'ল আৰু দেই আচ্ছা মই তেতিয়াহ'লে গৈ দিওঁ লগ পাই তুমি চিন্তা কৰিব নালাগে দিনতে সুৰ তই দিনতে সুৰ কৰিব আহিছ এ দাদা মই বিক্ৰম এইকেইদিন দেখোন ইয়াতে আছিলো আৰা হয়তো আৰা বেতাল এই কিবা বোলে নে বিক্ৰম জুমা জুমি কিয় কৰি আছিলা ইয়াত ছোৱালী নাই নহয় এ দাদা কি যে কথাবোৰ কয় মই বিয়া পতা দম নিদিবি দম নিদিবি তহঁতৰ নিচিনা কম বয়সত বিয়া পতা বিলাকৰে খুব বেছি হয় অ দাদা মোৰ তেনেকুৱা একো ধান্দা নাই বিশ্বাস কৰক বিশ্বাসটো কৰিবই লাগিব এফালে আছে মোৰ মানুহজনী আনফালে আছে এই মানুহগৰাকী তেওঁলোককতো চাবলগীয়া একো নাই তই সঁচা কথা কবিনে অ দাদা মই ছাৰৰ মাক বাপেকক চাবলৈ আহিছিলোঁ ছাৰে মনে মনে চাবলৈ পঠিয়াইছিল আছেনে গ'লগৈ তোৰ ছাৰক কৈ দিবি এই মানুহালক মানে তোৰ ছাৰৰ মাক দেউতাকক আচল ৰহস্যটো যদি মই ক'ব নোৱাৰোঁ তেনেহলে তেওঁলোকক ইয়াৰ পৰা মই নপঠিয়াওঁ খাটাং কিনো ৰহস্য আছে ছাৰৰ মাক দেউতাকৰ প্ৰতি বৰ মৰম কিন্তু এই কিন্তুটোৰ ৰহস্যটো মোক লাগে তই কবিনে মই কিটো ক'ম যি ক'ব লগা আছে মানে মই যি জানো আগতে ক'লো মই আহিছো এক মিনিট ছাৰক কবি ঠিকে আছে এই হেমন্ত কাকতিয়ে ভাড়াতীয়াক মৰিবলৈ নিদিয়ে বুঝলি ঠিক আছে আহিছো মৰম দেখুৱাইছে নাই নাই ক'ত থাকে কি চাকৰি কৰে উলিয়াব লাগিব এনেকৈ নোখোৱা নোবোৱাকৈ থাকিলে মোৰ নুঘূৰাই কি হ'ব পিত্ত উজাইছে কিবা এটা খাই দিলেই ভাল পাবি কালি ৰাতিও সেই নিউ নিনিউকৈ ভাত দুগৰাহমান মুখলৈ নিছ খাবলৈ মন নগ'লে কি কৰোঁ মুখৰ পৰা ভাত ডিঙিলে নাযায় মুখৰ পৰা পুতেৰে ডিঙিলে যাবলৈ দিয়া নাই হয়নে নহয় মানুহজনীক বুজাই লাভ নাই আৰু পুতে নাহিলে জোৰকৈ আনিব নোৱাৰি নহয় হেৰি অনুভৱৰ টাৰ্গেট দুখ দি নাথাকিবচোন খঙতহে কৈছে এতিয়াবা সি ক'ত আছে এই গাঁৱত থাকোঁতে এইবোৰ কথা চিন্তা কৰা নাছিলি নহয় বৰ দিগদাৰ দিয়ে এইবোৰ অবৰ্তা বৰ্তা আ কোন
মই মুন ঐ ইয়ালৈকে সোমাই আহাচোন কি হ'ল এনেকৈ শুই আছে যে খোৱা বোৱা কৰা নাই লেবেজান হৈছে পিত্তও যাইছে খোৱা নাই মানে মইচোন বজাৰ কৰি দি থৈ গৈছিলো হৈৰা তুমি অনা বস্তুবোৰ ভাল নহয় পুতেকে অনা বস্তুবোৰহে ভাল খোৱাত বেছি মই বজাৰ কৰাবোৰ বেয়া কিয় কিবা বেয়া ওলাল নেকি নহয় হে পুতেক অহা নাই দুখ কালি খং কৰি গুচি গ'ল দেউতাই খবৰ এটা ল'বলৈ ক'লে সেইটো কাৰণে আহিছিলোঁ বেছি হৈছে নেকি জানো নাখাই নবই কি কৰা কৰা এতিয়া উঠিব পৰা নাই এনেকৈ হ'লে দেখোন কাইলৈ আৰু উঠিব নোৱাৰা হ'ব তাকেইতো মই দেউতাৰ লগত এবাৰ কথা পাতোঁ ৰ'ব আহিছোঁ মুঠতে তই ভাওনা এখনৰ সৃষ্টি কৰি আহিবি এই বাদ দেৱ পুতিৰ চিন্তা কাইলৈ যাওঁগৈ বল ইয়াত তই বেমাৰত পৰিলে মোৰহে দিগদাৰ হ'ব গাঁৱত অন্তত বংশ পৰিয়াল আছে উঠ উঠ কিবা এটা খাই লগৈ উঠ নোৱাৰো খাব ইছৰাম ডাইনী ডাইনী বুলি আৰু কিমান মানুহ মাৰে ইহঁতে কি হ'ল আহিলিয়ে যে মানুহৰ লগত বহি অলপ কথা পাতিব নোৱাৰিলি তেখেতসকলৰ ভাত পানী হৈছে নে নাই ভাতৰ কথা বাদ দিয়া কালি ৰাতিৰ পৰা মানুহগৰাকী বিচনাৰ পৰা উঠা নাই ৰাতিটো একোটা খোৱা নাই বোলে ৰাতিটো একো খোৱা নাই মানে কালিতো মই ভালেই দেখিছিলোঁ ঠিকে আছিল কিন্তু পুতেক যোৱাৰে মনত বৰ দুখ পাইছে মানুহগৰাকীয়ে আৰু পুতেকেও যাওঁতে বোলে কিবা কিবি বকি থৈ গৈছে জানানে কি যে নহয় কথাটো বৰ বেয়া হ'ল নহয় কিবা এটা হ'লে মোৰ ওপৰতে পৰিব মইহে তেখেতসকলক জোৰ জবস্তি ৰাখিলোঁ পুতেকে মোকেই দোষ দিব এতিয়া হেৰা শুনজা এই মাৰক কথাটো কবি মই অকণমান তেখেতসকলক লগ পাই আহোঁ আৰু শুন হাতীমুৰীয়া আৰু কলিতাকো খবৰ দিবি হাস্পাতাললৈ নিব লগাত পৰিব পাৰে দেউতা পুতেকটোক এবাৰ খবৰ দিয়াটো ভাল আছিল নেকি ঠিক কৈছা তই পুতেকক খবৰ এটা কিন্তু তাৰতো ফোন নম্বৰ মোৰ লগত নাই মাক দেউতাকৰ হাতত থাকিব পাৰে কিবা এটা হ'লে বৰ ডাঙৰ কথা হ'ব দেই হে ভগৱান মানুহগৰাকীক সোনকালে সুস্থ কৰি তোলা আৰু মা অ মা আৰু এতিয়া বেমাৰীগাৰে তেখেতে বিচাৰিব কেনেকৈ শুন আজি তহঁত দুটা ইয়াতে থাকিবি আমাৰ মুনু থাকিব বৌৰটো আছে কিবা দৰকাৰ হ'লে মোক খবৰ দিবি জ্বলি আছে আহক আজি যিয়ে এইফালে চকু দিয়ে তার মাথা ভাঙি দিম ভাড়াঘর পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর আগবাইছে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা ভিভেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি চেভরোলেট বিট আৰু নিহাৰ জেসমিন কেনাই জ্বৰ অলপ আছে সেইকাৰণে লেবেজান হৈ পৰি আছে কিন্তু এটা কথা এদিন নাখালেই মানুহ এনেকৈ পৰি নাযায় বিশেষকৈ মাইকী মানুহ অ মালিকা দেউ মই কিন্তু 4 ঘণ্টামান নাখালেই একেবাৰে লেবেজান হৈ যাওঁ পাই কাকতি দাই মানুহৰ কথা কৈছি ৰাক্ষসৰ কথা কোৱা নাই অ বুলি খাই দেউ তাৰমানে আপুনি মোক ৰাক্ষস বুলি ক'লে এই ৰাক্ষসক ৰাক্ষস বুলি নকৈ দেৱতা বুলি ক'ব লাগিব নেকি এই একদম চুপ থাক দেই মই কৈ দিছোঁ কিন্তু ভিতৰত বেমাৰী লেবেজান হৈ পৰি আছে ইহঁত দুটাৰ কাজিয়া একদম চুপ হ' কাকতি দা এই ডাক্তৰ তাতে নিলি ভাল আছিল নেকি এই ৰাতিখন নেলাগে দে মই ডাক্তৰৰ লগত ফোনত কথা পাতিছিলোঁ
দৰৱ কেইটামানৰ কথা কৈছে। যদি সেইকেইটা দৰৱ খাই ভাল নাপায় তেনেহ'লে ৰাতিপুৱা নাৰ্ছিং হোমত ভৰ্তি কৰাই দিম। ল'ৰাক খবৰ দিব পৰা হ'লে ল'ৰাটোক খবৰ দিব পাৰিলে ভাল আছিল। ভালটো আছিল ৰ, কিন্তু খবৰ দিয় কেনেকৈ? ফোন নম্বৰো তেখেতসকলৰ হাতত নাই। যিখন কাগজত ফোন নম্বৰটো লিখি থৈছিল কাগজখন বোলে এতিয়া ক'ত থৈছে পাহৰি থাকিল। আৰু এতিয়া এই বেমাৰীগাৰে তেখেতে বিচাৰিব কেনেকৈ? শুন, আজি তহঁত দুটা ইয়াতে থাকিবি, আমাৰ মুনু থাকিব, বৈৰটো আছেই, কিবা দৰকাৰ হ'লে মোক খবৰ দিবি। এই দৰৱকেইটা আনোতে মোনে ইমান দেৰি কৰিছে। মোৰ বৰ ভয় লাগিছে বুজিছা, মানুহজনীক আজিলৈকে ডাক্তৰক দেখুৱাবলগীয়া হোৱাই নাছিল। কেতিয়াবা পানী লগা, কেতিয়াবা হাগনি, আলি মূৰৰ পৰা দৰৱ আনি খুৱাই দিওঁ ভাল পায়, আজিহে ডাক্তৰ আনিবলগীয়া হ'ল। ইমান চিন্তা নকৰিব, একো হোৱা নাই নহয় বৰমাৰ। অঁ, অলপ দুৰ্বল হোৱাৰ কাৰণে মই ডাক্তৰজন মাতি দিছোঁ, আৰু ডাক্তৰজন আমাৰ চিনাকিও। তোমালোকে যিমানখিনি কৰিছা মই ভবাই নাছিলোঁহে। মই ভাবিছিলোঁ মহানগৰৰ মানুহে ইঘৰে সিঘৰক ইপিনে সিপিনে খবৰ কৰিবলৈ সময়েই নাই। কালি ৰাতি তোমালোকে যেনেকৈ উজাৰ খাই পৰিলাহি, গাঁৱতো হয়তো ইমানখিনি নহ'লহেঁতেন। একো নাই, আপুনি মিছাই ইমান চিন্তা কৰিছে। ডাক্তৰে বেজি দিছে, দৰৱো দিছে। হেৰি, কথা এটা হ'ল, এখেতৰ অসুখটো আচলতে বহুত দিনৰ পৰাই আছে, আপোনালোকক জনোৱাহে নাছিল। অলপ দীঘলীয়া ট্ৰিটমেণ্ট কৰাৰ প্ৰয়োজন হ'ব, কিবা কিবি টেষ্টো কৰিব দিছে। ক'ত কি কৰিব লাগে সেইবোৰ মই একো নাজানো নহয়। বৰ্তা, সেইবোৰ চিন্তা নকৰিব, মই আছোঁ নহয়। কিন্তু ডাঙৰ কথা হ'ল, আপোনাৰ ল'ৰাক এতিয়া কেনেকৈ খবৰ দিয়া যায়? পইচা আছে, পইচাৰ কাৰণে চিন্তা নকৰিব। দাদা, মই পইচাৰ কথা চিন্তা কৰি কোৱা নাই, আপোনালোকৰ বহুতকেইটা পইচা মোৰ হাতত আছে। কিন্তু কথা হ'ল কি, ল'ৰাক যদি খবৰ নিদিওঁ সেইটো পিছত মোকেই দুখিব। ল'ৰাৰ কথা বাদ দিয়ক, মানুহজনীৰ কাৰণে কি কৰিব লাগে তাকেই কৰক। ল'ৰাই যি কৰিব আপোনালোকেওতো তাকেই কৰিব, আপোনালোকৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। এটা কাম কৰিব, ডাক্তৰ যোৱাৰ পিছত আপুনি অকণমান শুই দিব, মই আছোঁ, মোন আছে, আমাৰ এওঁটো আছেই। আপোনালোকতো হোৱা নাই। আমি পাৰিম দাদা, কিন্তু ঈশ্বৰে নকৰক আপোনাৰ যদি কিবা এটা হয় ৰাখিবলৈকে দিগদাৰ হ'ব, শোক গৈ যাওক। বাৰু। এটা কাম কৰ, এই পইচাকেইটা ডাক্তৰক দি দিবি, চিনাকি হ'লেও দি দিবি, জানই নহয় ডাক্তৰে ফিজ নাপালে। হা, আহক আজি, যিয়ে এইফালে চকু দিয়ে তাৰ মাথা ভাঙি দিম, চকু দুটা ঘোক মাৰি উলিয়াই লৈ আহিম। আৰে, ইমান কষ্ট কৰি মাটিডোখৰ লৈ ঘৰ বাৰী বনালো, এক গাইব হৈ যাবলৈ দিম মই। আহক আহক, এই জোখ মাহ কৰাকেইটাক পিঠি ফালি দিম বাপেকে, চিনি পোৱা নাই। খুজিছা আমাক কুলিয়ে হয়, মিছা মিছি দালাল লাগাবা কিয় লাগে, মোৰ পেৰে 20,000 টকা নিলাই নহয়। কি কথা কৈছে, কি বিক্ৰী কৰা কথা কৈছে? মোৰ ঘৰৰ পিছফালে প্লাষ্টিক, ভগা টিং এনে কিছুমান পৰি আছে, সেইখিনি বিক্ৰী কৰিবলৈ মই দালাল লগামনে? আপুনি নিব খুজিছে যদি লৈ যাওঁ, এই মাৰ্কেটত যিটো ৰেট চলি আছে সেইটো দিলেই হ'ব। তই পাগলা হৈছা নেকি? তোৰ ভাঙা টিং মিঠা মই কিয় আনিম? তই মাটি বিক্ৰী কৰিব খুজিছা, মই কিনিম, 20,000 টকা দি মই বাইনা কৰি চাওঁ। হয় বৰমলি, আপুনি বলিয়া হৈছে নেকি? মই থকা ঘৰ মাটি বিক্ৰী কৰি হিমালয়ত তপস্যা কৰিমগে নেকি? কোন অধম,
ধেমালি নহয় কিন্তু এই মাটি ল'বলৈ মই কিমান কষ্ট কৰিছিলোঁ মোৰ অত্যাধীনৰ কষ্ট ফল এই মাটি বাৰী মই বিক্ৰী কৰিম হেৰি বৰমণি আপুনি আঁতৰ হকি আৰু পৰা মই এনেই ধেমালি কৰিব পাৰোঁ কিন্তু ঘৰ মাটি লগত ধেমালি নহয় কিন্তু এই মাটি ল'বলৈ মই কিমান কষ্ট কৰিছিলোঁ মোৰ অত্যাধীনৰ কষ্ট ফল এই মাটি বাৰী মই বিক্ৰী কৰিম হেৰি বৰমণি কেইদিনৰনো চিনাকি এতিয়া পুতেককনো ক'ত বিচাৰি পাওঁ বাৰু অ বৰা মোৰ মূৰটো একেবাৰে শূন্য হৈ গ'ল বুজিছে মোৰ মাটিডোখৰ বৰমণিক কোনোবাই বিক্ৰী কৰিবলৈ ওলাইছে অ পুলিচ খাইদেউ চকুহাল মুঠ খাই যায় পাই গোটেই ৰাতি এক টোপনিও মাৰিব পৰা নাই হেই কেনকি টোপনি মাৰিবি কচোন মানুহজনৰ অৱস্থাটো দেখা নাছিলি একবাৰ নাচি মোৰ ভিতৰত গেছি একবাৰ বাহিৰত আছি দেখা পাই বিৰাট বেয়া লাগছি আই আৰু মানুহজনে আমাৰ ওপৰত কিমান ভৰসা দি চাইছিল এৰা কেইদিনৰনো চিনাকি এতিয়া পুতেককনো ক'ত বিচাৰি পাওঁ বাৰু মানুহগৰাকীয়ে মোক পুতেকক লগ পালে এবাৰ মাতি দিবলৈ কৈছিল পাই টেষ্ট হৈ গ'ল ৰিপৰ্ট সন্ধিয়ালৈ দিব তহঁত এটা কাম কৰ অট' এখন মাতি দে মোন আৰু মানুহহাল তাতে যাওক আমি চিটি বাছত গুচি আৰু ৰ'বক মই মাতি দিছিলোঁ ৰ'বক নহ'লে অট'ৱালাবিলাকে কাম নাখামি কৰে আৰু মই পুলিচ মানুহটো মোক এটা ৰেচপেক্ট কৰে মই মাতি দিওঁ ৰ'বক অ মালিক কাইদেউ পুতেক হেনো বহুত ধুনীয়া ধুনীয়া গাড়ী আছে এতিয়া কপালখন চাওক অট'তহে যাবলগীয়া হৈছে হ'ব কপালৰ ওপৰত ভাষণ দিব নালাগে আহ মোৰ লগত আহ নাৰ্ছিং হ'মলৈ বল আহ দেখিছানে বাৰু স্বয়ং জীৱিত থাকোঁতে এই মাটিখিনি বিক্ৰী কৰিব খুজিছে কোন এইটো কোন অধম তাক পালে মই কেঁচাই কেঁচাই চুবাম এবাৰ কোনোবা আহিলে মই মাজাৰ কৰি দিম অহ চাকৰিটো গ'লেই এতিয়া মাটিখনো দিবলৈ ওলাইছে অহ এওঁটো গম পালে মোক থকা সৰকা কৰিব কি কৰোঁ এতিয়া অহ কেওঁট হেৰি কেওঁ অই বৰা আপুনি মাটি কিনিবলৈ আহিছে নেকি কাষ নেচাপিব মই কৈছো কাষ নেচাপিব কাটি পিচ পিচ কৰি দিম মই খেতিৰ মাটি টালি দিওঁতে অকমান হেৰ পেৰ হলে এনেই ৰঙা হৈ যায় কি হৈছে আপোনাৰ মোক চিনি পোৱা নাই মই বৰা হয় বৰা চাকৰিৰ কথা পাতিবলৈ আহিছো চাকৰি অ বৰা মোৰ মূৰটো একেবাৰে শূন্য হৈ গ'ল বুজিছে মোৰ মাটিডোখৰ বৰমণিক কোনোবাই বিক্ৰী কৰিবলৈ ওলাইছে তাইও এই নাটকৰীয়া পু পুৱাই আহিছে মোৰ মাটিডোখৰ ল'বলৈ কি আপোনাৰ মাটি কোনে বেচিব খুজিছে এই গম পোৱাহেঁতেন সি সিপুৰিলে টিকেট কৰিলেহেঁতেন বাৰু সেইবোৰ বাদ দিয়কচোন কিবা গম পাইছে নেকি কি গম পোৱাৰ কথা কৈছে চাকৰি অ ভাল খবৰ এটা আছে আমাৰ অফিচাৰে কৈছে যিজনে কমপ্লেইন কৰিছে তেওঁ যদি কমপ্লেইনটো উঠাই লয় মোৰ চাকৰিটো বোলে আপোনাৰ অফিচাৰে যদি তেনেকৈ কৈছে মোৰ অফিচাৰ একেটাই ক'ব আচ্ছা এতিয়া কমপ্লেইন কোনে দিছিলে নাজানো নহয় বুজিছে আমাৰ অফিচাৰতকৈও ডাঙৰ অফিচাৰে কমপ্লেইন কৰিছে পিছে কোনে কমপ্লেইন কৰিছে পৰিচয়টো পোৱা নাই নহয় ওলাব ওলাব মই কাইলৈ অফিচলৈ গ'লে কথাটো ওলাই পৰিম বুঢ়া বুঢ়ীহালৰ ল'ৰাটোক এনেই সন্দেহ কৰিছিলোঁ আৰু এটা কথা নহয় বৰা মোৰ এই ঘৰ মাটি এৰি থৈ যাবলৈ ভয় লাগিছে কোনোবাই যদি দখল কৰে সেইটো আৰু চিন্তা কৰিবলগীয়া কথা নে কেওটনিক চকী এখনত বাহিৰত বহুৱাই থৈ দিব তাৰ পিছত আৰু কাৰ সাহস আছে বৰ ভাল বুজি দিছে দেই বৰ ভাল বুজি দিছে এই লাও কোমোৰা গছত যে এই চকুকেইটা যে তেলেকা তেলেকা কৰি ভূত এটা আঁকি থয় নজৰ নালাগিবলৈ মোৰ নজৰ নালাগিবলৈ তেনেকুৱা এখন আঁকি থৈ গুচি যাব বঢ়িয়া তেনেকুৱা এখন আঁৰি থ'ব আৰু চিন্তা বঢ়িয়া শুনিও
লোক সর্বজন আমার অবচন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনে ভরপুর আগবহালে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা ভিভেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড পড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জ্যাসমিন।